गहपुरत पथ निर्माण चूड़ान बेम्बेजाले शिवम कन्स्ट्रक्शन नाम पथ निर्माणकारी संस्थाटे बेम्बेजाले संघटित कर अभियोग उठिसे प्रधानमंत्री ग्राम्य सड़क योजनार अधीन 16 कोटी टका व्ययरे निर्माण कर मागनी पाकेन संयोगी 8 किलोमीटर पथर दुरवस्था जला गला खुआई स्थानीय लोक 24 माह काम शेष लगे जद 4 बसरे सम्पूर्ण नहल पथर निर्माण शीघ्र पथ चुना निर्माण दाबी तुरी से भुक्तभोगी राइज दृश्य देखाई इंटर चपरा चपरा शिलगुटि उलियबले सक्षम से शिलगुटि प्रथम थका यह लेयरबूर तरफबूर चपरा चपरा एरी गई शिलगुटिबूर एरी जो देखने प्रत्यक्ष टिवि स्क्रीन एदरे शिवम कन्स्ट्रक्शन नाम पथ निर्माणकारी संस्थाटर ऊपर क्षोभ उजारी से प्रतिक्रिया प्रणाम इलगुटि कईटामान पे बेकुबावना आम सरकारक और मुख्यमंत्री आम डायरेक्ट आम आहवान कर पाकेन मागनी संयोगी पथ तो अति सोकाले उन्नत काम उन्नत बस्तु इतना व्यवहार करक इतना एने पची लुचा यू बाली कईटामान लग पे इतना रास्ता बनाय आज प्राक्तन मुख्यमंत्री तरुण गगोई प्रथम मृत्युबार्षिकी अहम प्रदेश कांग्रेस कमिटर उद्योग राज्यजुरी आयोजन किया श्रद्धांजलि अनुष्ठान प्रयत गगोई खुवरी गुवाहाटर तीताबर आयोजित हम विशेष अनुष्ठान गुवाहाटर राजीव भवन विभिन्न कार्यसूची अनुषित विभिन्न कार्यसूची जुगुत करो आम देख निज़ 18 दर्शक जीत आज प्राक्तन मुख्यमंत्री तरुण गगोई प्रथम मृत्युबार्षिकी प्रदेश कांग्रेसे उद्योग लैसे राज्यजुरी आयोजन किया श्रद्धांजलि अनुष्ठान विपुल बर्मन ज्येष्ठ সাংবাদিকগৰাকী আমাৰ সৈতে সংযুক্ত হৈছে আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বিপুল বৰ্মন আপুনি কত উপস্থিত আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এটা আনাউন্সমেণ্ট আছে আমাৰ সৰ্বধৰ্ম পাঠ অনুষ্ঠানত যোগদান কৰা সকলোকে আমি স্যার কৃপাঞ্জলি পুনে পুনে আমি ৰাজীৱ ভৱনৰ পৰা এই পৰিৱেশ দেখুৱাইছো যে বৰ্তমান সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ সহযোগত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী পদ্মভূষণ প্ৰয়াত তৰুণ গগৈৰ প্ৰথম মৃত্যুবাৰ্ষিকী উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু এই মুহূৰ্তত টেলিভিছনৰ পৰ্দাত দেখিছে যে সভাপতি ভূপেন বৰা তাৰপিছত প্ৰাক্তন সভাপতি ৰাজ্যসভা সাংসদ ৰিপুণ বৰা আৰু লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী তেখেতসকল ইয়াত আহিছে আৰু তেখেতসকলে যিসকলে ইয়াতে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত নাম প্ৰসংগ অনুষ্ঠিত কৰিলে সৰ্বধৰ্ম प्रार्थना अनुष्ठित करिसिले इयाते इयाते शिख सम्प्रदायर बा इयात इस्लाम धर्मावलम्बी लोक बा इयात नाम प्रसंग ए धरने करिसिले सकलुके ए मुहूर्त सम्बर्धना जनाइसे आरो इयात देखिसु जे ए अनुष्ठानटुत कृपांजल टेलिभिजनर पडात देखिसे जे एया आमार पुनपटिया सम्प्रसारत आमी देखाइसु जे सभापति भूपेन बर डांगरिया आसे कार्यकारी सभापति राणा गोस्वामी डांगरिया आसे विरोधी दलपति देवबर संख्या डांगरिया आसे विधायक सकल आसे ए सकल विधायक एखेत बरपेटार विधायक एखेत गुलगंज समष्टिर विधायक एखेत কাটিগড়া সমষ্টির বিধায়ক গটিকে সকলোবোৰ বিধায়ক তেখেত সকলো আহিছে যে তরুণ গগৈ ডাঙৰিয়াৰ যে শ্রদ্ধাঞ্জলি অনুষ্ঠান এই অনুষ্ঠানত মাল্যদান কৰিবলৈ বা শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ শিবাবনী বাইদেউ তেখেত বটদ্রবা সমষ্টিৰ বিধায়িকা তেখেতকো আমি দেখিছো ইয়াত আৰু এই মুহূৰ্তত নাম প্ৰসংগ অনুষ্ঠিত হৈছে নাম প্ৰসংগ অনুষ্ঠিত হোৱাৰ সময়তে আমি ভূপেন বৰা ডাঙৰিয়াৰ পৰা পুনে পুনে পুনপটীয়া সম্প্ৰচাৰ অকণমান আপোনাৰ পৰা বিচাৰিছো ভূপেন দা লাইভ চলি আছে এটা অকণমান জনাবলৈ আমাৰ সকলোৰে শ্ৰদ্ধাৰ নেতা শ্ৰীযুত তৰুণ গগৈ ডাঙৰিয়াৰ আজি প্ৰথম মৃত্যুবাৰ্ষিকী আমি ৰাজীৱ ভৱনত নাম কীৰ্তন আৰু সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰে আৰম্ভ কৰিছোঁ আমাৰ সকলো দলৰ নেতাকৰ্মীয়ে গোটেই অসমৰ জিলাই জিলাই ব্লকে ব্লকে আমি আয়োজন কৰিছোঁ আজি দিনটো কাৰণ তেখেতৰ অসমবাসীলৈ যিখিনি অৱদান আৰু তেখেতৰ যি নেতৃত্ব সুলভ যিটো গুণ আছিলে আৰু তেখেতৰ যিখিনি আমাৰ প্ৰতি দেখুৱাই থৈ যোৱা পথ সেইখিনিক যাতে নতুন প্ৰজন্মই অনুসৰণ কৰি ৰাজ্যখনৰ আৰ্থসামাজিক বিকাশৰ দিশত আমি অগ্ৰণী হ'ব পাৰোঁ আমাৰ পথ প্ৰদৰ্শক হিচাপে আমি তেখেতলৈ আজি শ্ৰদ্ধাঞ্জলি আৰু আমাৰ গভীৰ হৃদয়ৰ কৃতজ্ঞতা আমি জ্ঞাপন কৰিছোঁ এয়া আছিলে ভূপেন বৰা ডাঙৰীয়া তেখেতে সুন্দৰভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে আৰু আমাৰ সন্মুখত নিজেতন অসম নৰ্থ ইষ্টত তেখেতে মন্তব্য আগবঢ়ালে এয়া দেখিছোঁ যে নাম প্ৰসংগ এতিয়া অনুষ্ঠিত হৈছে গুৱাহাটীৰ যি ৰাজীৱ ভৱনৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয় আছে মুখ্য কাৰ্যালয়তে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ সহযোগত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী পদ্মভূষণ সন্মানেৰে সন্মানিত হোৱা প্ৰয়াত তৰুণ গগৈদেৱৰ প্ৰথম মৃত্যুবাৰ্ষিকী যি উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু মই পুনৰবাৰ কৈছোঁ যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা
প্রদেশ কংগ্রেসের প্রাক্তন সভাপতি রিপন বরা সাংসদ তেখেত আর কার্যকরী সভাপতি রানা গোস্বামী লগতে বিধায়ক বিধায়িকা সকল বিভিন্ন দলীয় কর্মী সকল তেখেত সকল উপস্থিত আছে। এটা আমি আমার দর্শকক এই যে শ্রদ্ধাঞ্জলি অনুষ্ঠানের নাম প্রসঙ্গ কিছু আমি দেখাব বিচারিছো। প্রথম মৃত্যুবার্ষিকী এইদরে অনুষ্ঠিত করা হয়েছে গুৱাহাটীৰ ৰাজীৱ ভৱনত। লগতে ৰাজ্যৰ ভিন্ন প্ৰান্ততো প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত এইদৰে অনুষ্ঠিত করা হয়েছে মুখ্যমন্ত্রী প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ মৃত্যুবার্ষিকী।